নমস্কাৰ স্বাগতম জনাইছো জীবন্ত আৰ্ট ইউটিউব চেনেলটোলৈ এখন মোৰ বন্ধু এজনে দিয়া পোৰ্ট্ৰেট বনাবৰ কাৰণে দিয়া এখন ফটো হয় এখন মই পেন্সিলৰ সৈতে পোৰ্ট্ৰেট বনাই দিম তো এতিয়া মই এটা এপ্লিকেশন ব্যৱহাৰ কৰি আছো এপ্লিকেশনটো হৈছে গ্ৰিপ ফৰ আৰ্টিষ্ট আৰু এই এপ্লিকেশনটোত আপোনালোকৰ বহুত ধৰণৰ সুবিধা হয় ইয়াৰ বিষয়ে আমি পিছত এটা নতুনকৈ ভিডিঅ' বনাই এপ্লিকেশনটো সম্পূৰ্ণকৈ বুজি ল'ম আকচন এপ্লিকেশনটো কেনেদৰে ডাউনলোড কৰি দেখাই দিওঁ প্ৰথমতে আপোনালোকে এপ ষ্টৰ বা প্লে ষ্টৰ গৈ পেলাই আপোনালোকে তাত সাৰ্চ বাৰত সাৰ্চ কৰিব গ্ৰিপ ফৰ আৰ্টিষ্ট সাৰ্চ বাৰত গৈ পেলাই সাৰ্চ কৰিব গ্ৰিপ ফৰ আৰ্টিষ্ট তো মই ইয়াত সাৰ্চ কৰিছো গ্ৰিপ ফৰ আৰ্টিষ্ট তো এতিয়া আপোনালোকে দেখিবলৈ পাব ইয়াতে এপ্লিকেশনটো দেখাব দুই নম্বৰটো আছে যেহেতু মোৰ ডাউনলোড কৰি থৈ দিয়া আছে গতিকে ইয়াত ডাইৰেক্ট ওপেন হৈছে কিন্তু আপোনালোকৰ গেট বুলি আহিব ইয়াত বিভিন্ন ধৰণৰ অপচন আছে সকলোবোৰ অপচন আপোনালোকক খুলি পিছত ইয়াৰ বিষয়ে আলোচনা কৰিম এপ্লিকেশনটো আপোনালোকে ইউজ কৰি খুবেই ভাল পাব এপ্লিকেশনটো সঁচাই ধুনীয়া ইয়াত আপোনাৰ প্ৰয়োজন অনুসৰি যেনেদৰে যি বস্তু লাগে তেনেদৰে আপোনালোকে ষ্ট্ৰোক বা এমএম কিমান ল'ব সকলো ধৰণৰ সুবিধা ইয়াত আছে ল'ব পাৰে আহক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ লেটছ ষ্টাৰ্ট
What we do here is go back. ভিডিওটো বহুত দীঘলীয়া হৈ যায়। গতিকে সাধাৰণ হৈছে যদি ভিডিঅ'টো চাই পেলাই ভাল পালে
তেতিয়াহ'লে আপোনালোকে লাইক কৰিব আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব